বিশ বছৰীয়া বনবাসৰ অন্তত পৰিয়ালৰ কাষ পালেগৈ এগৰাকী 70 বছৰীয়া বৃদ্ধা। ডিগবৈ ৰীতা দেৱী নামৰ বৃদ্ধাগৰাকী 20 বছৰ পৰিয়ালৰ লোকৰ পৰা আঁতৰি এক দুৰ্বিষহ জীৱন কটাই আছিল। ৰ'দ বৰষুণকো নেওচি আয়ুচীৰ আৱাসগৃহৰ বাৰান্দাতে এনেদৰে জীৱন নিৰ্বাহ কৰি আছিল এই বৃদ্ধাগৰাকী। সংবাদ মাধ্যমৰ বাতৰিৰ প্ৰভাৱ, বেচৰকাৰী সংস্থা ৱাৰ্চৰ সহযোগত পৰিয়ালৰ সন্ধান। উল্লেখ্য যে এই বৃদ্ধাগৰাকীৰ দুৰ্বিষহ জীৱনৰ কথা সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ পিছতেই আইতাগৰাকীৰ কাষত থিয় হৈছিল ৱাৰ্চ নামৰ বেচৰকাৰী সংস্থাৰ মহিলাৰ দল। মহিলাৰ দলটোৰ তৎপৰতাত অৱশেষত পৰিয়ালৰ হাতত আইতাগৰাকীক গতাই দিয়ে ৱাৰ্চে। তিনিচুকীয়া জিলাৰ ৱাৰিয়াৰ্ছৰ ফালৰ পৰা আহিছোঁ মানে এনেকৈ যে বাতৰি পালোঁ যে এই বৃদ্ধাগৰাকী আইতাগৰাকী 2 বছৰ ধৰি ইয়াত বাৰান্দাতে এনেকুৱা পৰিৱেশৰ মাজত আছে। পৰিয়াল বিচাৰি তেখেতৰ পৰিয়ালত পালোঁ আমি তেখেতৰ ককায়েক এজন, অবিবাহিত ককায়েক আছে, তেওঁৰ ভতিজাক আছে, তেওঁৰ খুব ধুনীয়া ঘৰ আছে। গতিকে তেওঁলোকক আমি কথাখিনি কোৱাত তেওঁকো মান্তি হ'ল, নিম বুলি ক'লে। গতিকে আমি আজি ডিগবৈ আৰক্ষী থানা সহযোগত আৰু আমাৰ ৱাৰিয়াৰ্ছৰ তিনিচুকীয়া ৱাৰিয়াৰ্ছৰ ফালৰ পৰা বাকী ৰাজ্যৰ সহযোগত আমি তেওঁক ঘৰলৈ নিয়াটো ব্যৱস্থা কৰিছোঁ। 20 বছৰৰ অন্তত পৰিয়ালে আইতাগৰাকীৰ সন্ধান পাই যথেষ্ট সুখী অনুভৱ কৰিছে। মই তাৰ বাৰ ঘৰত আছিলোঁ, তাৰপিছত বা ঢুকোৱাৰ পিছত তাৰপিছত তেখেত ওলাই গ'ল তাৰপৰা। হয়, তাৰপৰা ওলাই কিনে 4 বছৰমান তাত আছিলে। আমি আনিবলৈ বহুত চেষ্টা কৰিলোঁ, নাহিলে। হয়, এবাৰ আহিছিলোঁ, অহাৰ পিছত আকৌ গুচি গ'ল। হয়, আজি পুনৰ আপোনাৰ ঘৰলৈ আহিছে। অঁ, আহিছে যেতিয়া ভালে লাগিছে, এতিয়া ভালকৈ থাকিলে হ'ল আৰু। ডিগবৈৰ পৰা দীপংকৰ শৰ্মা, নিউজ টাইম অসম।